একচুৱেলি আমাৰ বাইক মোৰ লগত নাই কিন্তু মোৰ লগত চাবিটো আছে আৰু বাইক একচুৱেলি থানাৰ ভিতৰত আছে কোনো শব্দ নেকি ফাইনটোতো দিবই যেতিয়ালৈ ৰিমুভ নকৰা গাড়ী তাতে থিয় কৰাই থৈ দিব Hello, what is up people? Welcome to another vlog. And guys, আপোনালোকক যেনেকৈ কৈছিলোঁ কি মোৰ ক্ৰিয়েটাৰৰ কাৰণে কিবা এটা লৈ আহি আছোঁ আৰু সেই বস্তু অলৰেডি আমাৰ হৈ গৈছে গোটেই কোম্পানী ছেটআপ হৈ গৈছে বাকী জাষ্ট এতিয়া আমি কাম কৰিব একেলগতে বাকী আছে আৰু কেনেকুৱা কি কাম গোটেইখিনি আপোনালোকক আৰু ভালকৈ জনাম আৰু ইমান ক্ৰিয়েটাৰ আছে সব ক্ৰিয়েটাৰক এটা আমি মেইল আইডি দিম য'ত আপোনালোকে আমাৰ লগত কানেক্ট হ'ব পাৰে আমাৰ কোম্পানীৰ লগত কানেক্ট হ'ব পাৰে তো তাৰ বাবে আপোনালোকে গোটেই ব্লগ চেক আউট কৰক আৰু এতিয়া আমি এটা জেগাত যাব ওলাইছোঁ বা কি কথা গোটেইখিনি দেখাই আছোঁ লগৰ দুইজন আহি আছে সিহঁতে আহা পাইছে কি আমাৰ জিশান ভাই আহি পাই গৈছে আৰু এজন লগৰ আহিব বাকী আছে তাৰপিছত আমি ওলাই যাম এই চাইডে ডেকা আৰু মই আছোঁ আৰু ডেকাক চশমা লগাই লৈছে এই চাইডে ৰ'দে নাই আৰু সি চশমা লগাই লৈছে চাল এইফালৰ পৰা এইটো ছানছেট এণ্ড গাইছ এতিয়া ছানছেট হৈ আছে বাট সি চশমা লগাই লৈছে চাল বোলে এণ্ড গাইছ এই চাইডে আমাৰ জিশান ভাই আহি পাই গৈছে জীপ কম্পাছ লৈ আৰু এজন লগৰ আহিব বাকী আছে তাৰপিছত আমি ওলাই যাই আছোঁ এই চাইডে আনিছো আহি পাই গ'ল এই চাইডে আনিছ আৰু এতিয়া এই চাইডে আনিছো আহি পাই গ'ল আৰু এতিয়া জিশান ভাই আৰু এই চাইডে আমাৰ ডেকাদা থাকিব একচুৱেলি এইখন গাড়ীত যাব আৰু আমি সিখন গাড়ীত যাম একচুৱেলি আমাৰ বহুত বেছি বাজেট ডেকাদা ড্ৰেছটো আনিছে নে নাই কোনটো ড্ৰেছ এইটো ড্ৰেছ আজি ডেকাদা নাচনি 25000 এণ্ড গাইজ এই চাইডে ডেকা আজি বোলে নাচিব তো সি ড্ৰেছ লৈছে 25000 বোলে যেতিয়া মামাই কৈছে যে 25000 দিব লগালগ কৈছে মই ৰেডি ফোন কৈছে ৰাতি যে মেখেলা চাদৰ মেনেজ কৰা মই লগালগ ভাই আজি 25000 মানে অলপ তেল ভৰাই দিব খানা হৈ যাব পাৰ্টি এটা চলো ৰবা এই চাইডে আনিছ আহি পাই গৈছে क्या यार বংকাৰ লেটস গো কোট বলে মেখেলা চাদৰ আনিছা কি নাই আনিছো 25000 টকাকে পাম বলা এই সাইডে আমি এতিয়া এটা জায়গাত ওলাই যাব ওলাইছো আপোনালোকে এটা গমে পালে হিয়াস গাইস আমি গৈ আছো যত এতিয়া ওয়ার্ল্ড রেকর্ড হ'ব গৈ আছে একচুয়ালি গিনিস বুকত রেকর্ড এটা হ'ব গৈ আছে তো বিহু 14000 লাইক অ্যাটেন্ডেন্স থাকিব তো তাতে আমি গৈ আছো সৰু হজাইত আৰু বাকি আপোনালোকে দেখা পালে কোনে কোনে গৈ আছো এন্ড গাইস হোপ আমি টাইমত যাই পাও কিয় কাৰণে আমি শুনিছো বহুত বেছি ট্ৰাফিক জ্যাম হৈ আছে তো লেটস হোপ ফৰ দি বেষ্ট আৰু আপোনালোকক দেখাই আছো লেটস গো গাইস এই সাইডে এটা আমি ওলাই গৈ আছিলো বাট এই সাইডে আপোনালোকে এটা ভাবিছে গোটেই পুলিশ আৰু একচুয়ালি কোনোবা ভিআইপি মুভমেন্ট হ'ব নেকি তো এইটো কাৰণে গোটেই ৰাস্তা ব্লক কৰা আছে আৰু এটা আমি সাৰ্ভিস লেনাৰে গৈ আছো এই সাইডে আপোনালোকে ট্ৰাফিক চেক কৰিব পাৰে কেনেকুৱা ট্ৰাফিক হৈ গৈছে ইভেন এইটো সাইডে পুৰা ট্ৰাফিক বাপ ৰে বাপ এটা আপোনালোকে এটা আছে দি লাৰ্জেষ্ট বিহু ডান্স ইন আ সিঙ্গেল ভেন্যু এণ্ড গাইস ইয়াত মোৰ দেন 10000 প্লাছ নাচনীয়ে নাচিব স্টেডিয়ামত আৰু আপোনালোকক অলৰেডি নাচনীকেইটাৰ ডান্স দেখালোঁ বাট এতিয়া ঢুলীয়াৰ একচুৱেলি এটা প্ৰগ্ৰাম আছে সেই ঢুলীয়াৰ এতিয়া প্ৰগ্ৰাম চাম আৰু এই চাইডে আপোনালোকে দেখা পাই আছে এনেকুৱা অ' ভাই ক্ৰাউ
বোলে আমি বিহু চাব গৈছিলোঁ একচুৱেলি বিহু চাব নহয় একচুৱেলি উইটনেছ হ'ব গৈছিলোঁ যিহেতু ৱৰ্ল্ড ৰেকৰ্ডত গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত আমাৰ বিহু আহি গৈছে লাৰ্জেষ্ট বিহু একচুৱেলি এটা ভেন্যুত হৈছে আৰু আপোনালোকেতো দেখা পালে আৰু আই গেছ কাউণ্টটো কিমান হয় নাজানো বাট এবভ 10,000 হয় তো পূৰা প্ৰপাৰ ডিটেইল ভালকৈ আমি কালি মানে পাই যাম আৰু এতিয়া আমি ডাইৰেক্ট বিহুৰ পৰা ইয়াতে কিয় কাৰণে বহুতে বেছি ক্ৰাউড আছিলে আৰু ইমান বেছি গৰম লাগিছিলে তো মই তাতে বেছি ব্লগিং নকৰিলোঁ বাট আমি উইটনেছ হ'ব গৈছিলোঁ আৰু আপোনালোকে নিজে দেখা পালে কি আমি ৰেকৰ্ড যিদিনাখন ৰেকৰ্ড হৈছে সেইদিনাখনে গৈছিলোঁ আৰু এতিয়া আজি নেক্সট ডে আৰু চবকে হেপী বিহু আৰু যেন আপোনালোকৰ নতুন বছৰটো ভাল যায় তো আমাৰ অসমীয়া নতুন বছৰটো আপোনালোকৰ ভাল যায় আৰু সেই চাইডে মই আজি পূজা কৰিব গৈছোঁ আৰু গুৱাহাটীখন কেতিয়া আমি ক্লিয়াৰ পাম একচুৱেলি অকল অকেশ্যনেলি নহয় অকল ফেষ্টিভেল ছিজনত নহয় এনেকুৱা এভৰিডে এনেকুৱা ক্লিয়াৰ এনেকুৱা যদি ট্ৰেফিক নাথাকে তেতিয়াহ'লে চিটিত আহি কিনে মজা বেলেগ লাগে বিহু আজিৰ পৰা গোটেই প্ৰগ্ৰাম ষ্টাৰ্ট একচুৱেলি আমাৰ মনটো আছিলে মুকলি বিহু চাব বাট যোৱাকালি যোনটো আমি চিনাৰী দেখা পাইছোঁ বিহুৰ একচুৱেলি মন খুচ হৈ গৈছে আৰু মই ভাবি আছিলোঁ শিৱসাগৰ যোৱা কথা কিন্তু কামৰ বিজিৰ কাৰণে যোৱা নহ'ল বাট গাইজ ফৰ চিয়'ৰ নেক্সট টাইম এণ্ড গাইজ এইকেইদিনতে আমি ৰাইড কৰিব যাম বাৰু একচুৱেলি পূৰা প্ৰপাৰ ভালকৈ এটা আইটেনাৰী বনাই কিনে ৰাইড কৰিম একচুৱেলি এনেকুৱা নহয় কি অকল শিৱসাগৰ বিহু চাই কিনে গুচি আহিছোঁ পূৰা প্ৰপাৰ এটা ৰাইড কৰি কিনে আহিম আৰু একচুৱেলি যিহেতু আজিৰ পৰা বিহু ষ্টাৰ্ট তো এতিয়া আমি গৈ আছোঁ এলি বিহু প্ৰগ্ৰাম চাবৰ কাৰণে তো এনে জাষ্ট চেক আউট কৰি আহোঁ কেনেকুৱা কি বিহু প্ৰগ্ৰাম হৈ আছে আহিছিলোঁ লতাশিলৰ ইয়াতে প্ৰগ্ৰাম চাবৰ কাৰণে আৰু এই চাইডে আপোনালোকে এটা ভাবিছে লতাশিল পুলিচ ষ্টেচন একচুৱেলি আমাৰ বাইক মোৰ লগত নাই কিন্তু মোৰ লগত চাবিটো আছে আৰু বাইক একচুৱেলি থানাৰ ভিতৰত আছে এণ্ড গাইজ আৰু এতিয়া ট্ৰাফিক ব্ৰাঞ্চত তাতে আছে তো লেটছ গ' গাইজ আমি বাইকখন ওলাবৰ কাৰণে চেষ্টা কৰোঁ কি ডেকা ওলাবনে হা নহ'লে বিহু চাব যায় বাইক চিজ বে একচুৱেলি এইটো Z900ৰ কাৰণে আহে ক'লো কি এইটো অৰিজিনেল নহয় বুলি ক'লো না মই তুমি অৰিজিনেল বুলি কৈছা এইটো তুমি লগাই লৈছা শব্দ হওক বুলি এইখনততো এনেও শব্দ হয়েই কোনোবাই ৰাখি দিব ইয়াতে বুলি মই কোৱা নাই তোমাক গাড়ী খাৰা কৰি থৈ দিব তুমি যা খোজকাঢ়ি দৌৰি থাক ঘৰৰ পৰা লৈ আহি অৰিজিনেলটো আনি লগাবি তাৰপিছতহে গাড়ী দিব তাতকৈ তুমি এডাল খুলি তোমাৰ যিটো ফাইনটোতো দিবই যেতিয়ালৈ ৰিমুভ নকৰা গাড়ী তাতে থিয় কৰাই থৈ দিব থানাত এখনো শব্দ নেকি খুলি ল'ম এইটো ইয়াত একচুৱেলি এটা কেপ পায় সেই কেপ লগালে চাউণ্ড নাহে কেপ চেপ বাদ দি তোমাৰ যিটো অৰিজিনেল আছে সেইটো লগাই লগা আৰু লাহে লাহে যাই এইডাল শুন তুমি সেই আজি নহ'লে কালি এইডাল খুলি সেই অৰিজিনেলডাল লগাই ল'বা থানাৰ পৰা এনেকুৱা গাড়ী যাব দিবাতো নৰি নহয় কিন্তু পালেগৈ একদম নাপাবি গাড়ী ৱাৰ্ণিং দি খেলে যদি আৰু এই গাড়ীটো ৰাখা তুমি এইডাল আজি খুলিবা দেই অৰিজিনেল বুলি কৈছা সেইকাৰণে এতিয়া চালো আমি দেখিলে ঠিক আছে যিমান চাউণ্ড হ'লেও সেইডালত তোমাক একো কৰিব নোৱাৰে কিন্তু তোমাক এইডালত থিয় কৰাই থৈ দিব নাই আমাৰ লাহে লাহে যাওঁ লাহে লাহে আহিলোঁ থানাৰ পৰা আৰু একচুৱেলি আমাক এবাৰ ৱাৰ্ণিং দিছে কিন্তু ফটো উঠাই লৈছে আই ডোণ্ট ন' গাইজ ফাইন আহিব কি নাহে বাট আমাক যিমানখিনি বুজাইছে এটা অফিচাৰে ইমানখিনি বুজোৱা আই গেছ ক'তো দেখা পোৱা নাছিলোঁ যিমান থানাত মই আজিলৈ মানে বাইকৰ কেছত গৈছোঁ তো সেনেকুৱা থানাত কোনো বুজোৱা নাছিলে যোনটো মানে আমি এইটো থানাত বুজালে তো সেইটো কাৰণে গাইজ হোপ কি আমাক বুজাই কিনে জাষ্ট ফাইন নাকাটক আৰু আমি বহুত জলদি ডিবি কিলাৰটো লগাম একচুৱেলি ডিবি কিলাৰটো লগোৱা নাই কিন্তু ডিবি কিলাৰটো লগোৱাৰ পিছত চাউণ্ড কমি যাব আৰু একচুৱেলি চিটিৰ মাজত
যাতে একদমেই নহয় কি দেখা ফাইন কাটিব নেকি ৱাৰ্ণিঙে ন অকল য়েছ এণ্ড মানে পুলিচ অফিচাৰবোৰ বহুত বেছি ভাল হৈছে একচুৱেলি ৱাৰ্ণিং দিয়ে আৰু যদি ৱাৰ্ণিঙত যদি আমি চেঞ্জ নকৰোঁ বা চাউণ্ড যদি কমাই নলওঁ তেতিয়াহ'লে নেক্সট টাইম ফৰ চিয়'ৰ যদি ধৰে বাইক চিজ হৈ যাব বাট দিছ টাইম হোপ আৰু কি আমি মানে ডিভি কিলাৰটো লগাব লাগিব ফৰ চিয়'ৰ এণ্ড গাইজ ৰাইনক লৈ আহিলোঁ নহ'লে ৰাইন অকলে থাকিলে হয় তাতে দুখ লাগিলে হয় তো লেটছ গ' গাইজ এই চাইডে আৰু আমি এতিয়া বিহু চাব নাযাওঁ ডাইৰেক্ট ঘৰ যাওঁ আৰু ডিভি কিলাৰটো লগাব লাগিব লতাশিল থানাত ধৰি আহিলে এইমাত্ৰ অঁ ছাৰ লতাশিল থানাত ধৰিছে আজি অঁ এইটোৱে মানে এইটো চেঞ্জ কৰিব দিছে লতাশিলৰ থানাৰ পৰাও লৈ আহিলোঁ বাইক ধৰিছিলে থানা নহয় ফটো উঠাই কিনে ৰাখি দিছে আপুনি চাই ল'ব পাৰে অ' লতাশিল থানা আমাক ৱাৰ্ণিং মানে হেৰি কৰিব দিছে চেঞ্জ কৰিব দিছে এতিয়া ইমান দামী গাড়ীখন এনেকুৱানো কিয় কৰি ল'ব লাগে বেয়া কৰি অঁ বনাই চেঞ্জ কৰি ল'বা গাড়ী নাম্বাৰটো ফটো এটা মাৰি দিওঁ আপুনি নেক্সট টাইম যদি নাই ফাইন নাকাটো বাৰু অঁ আহিছিলে আপোনালোকে দেখা পালে বাট সেইটো চাইডে যিহেতু ৱাৰ্ণিং দিছিলে আমি কৈ দিলোঁ কি আমাক এনেকুৱা ধৰিছে আৰু ডাইৰেক্ট সেইটো থানালৈ কল কৰিছে কল কৰি কিনে থানাত কল কৰি কিনে প্ৰপাৰ ইনফৰমেশ্যন লৈছে আমি কি বাহানা দি আছোঁ নেকি বাট গাইজ ইটো জেগাটো আমাৰ ফটো উঠাই লৈ লৈছে আৰু এটা কথাই কৈছে কি নেক্সট টাইম যদি আমি দেখা পাওঁ ডাইৰেক্ট চালান কাটি দিম আৰু ফৰ চিয়'ৰ আমি যাই কিনে ডিভি কিলাৰ লগাম আৰু ডিভি কিলাৰ লগালে যোনটো চাউণ্ড দি আছে সেই আৰু আপোনালোকে কয় কি চাউণ্ড নাই বুলি এৰ'ড চাওক আপোনালোকে জাষ্ট আইডিয়েলতে আমাৰ অফিচাৰখিনিয়ে গম পাই গৈছে কি কিমান লাউড চাউণ্ড হ'ব পাৰে তো আমাক ধৰিছে বাট ৱাৰ্ণিং দিলে এবাৰ আমি টিভি লগাই ল'ম একদমেই চাউণ্ডলেছ হৈ যাব আৰু আমাৰ পূৰা বাইকখন পূৰা ষ্টক বাইকৰ নিচিনা চাউণ্ড হ'ব